Hello friends, welcome to our YouTube channel Utopia. আজি আকৌ এটা নতুন ৰেচিপি লৈ আহিছো আপোনালোকৰ বাবে। অসমত এতিয়া বিহুৰ ঢৌহে চলি আছে যদিও এই ৰেচিপিটো বিহুৰ সৈতে জড়িত একেবাৰে নহয়। মইনো কি ৰেচিপি বনালো আহকচোন চাও। প্ৰথমেই এয়া বস্তুবোৰ যোগাৰ কৰি লৈছো। বিলাহী, ক্যাপসিকাম, গাজৰ, পিয়াজৰ নলা, ফুলকবি, ধনিয়া আৰু তেল মছলা সকলোখিনি ৰেডি কৰি কুকাৰ বহাই দিছো আৰু কুকাৰটো গৰম হোৱাৰ লগে লগে এয়া তেল গৰম হ'বলৈ দি দিছো। তাত মই মিঠাতেলৰে ব্যৱহাৰ কৰিছো আৰু তেলখিনি গৰম হোৱাৰ লগে লগে গোটা জিৰা অকণমান ফুটাই লৈছো। তাৰ পিছতে এটা এটাকৈ কাটি লোৱা সবজিখিনি দি যাম। প্ৰথমে গাজৰ আৰু ফুলকবিখিনি দিছো কাৰণ এইখিনি সিজিবলৈ অকণমান টাইম লাগে। 5 মিনিটমান ভজাৰ পিছত ইয়াত এতিয়া দিছো ক্যাপসিকামখিনিও 2 মিনিট ভাজিলেই হৈ যাব। তাৰ পিছতে দিছো কাটি লোৱা বিলাহীৰ টুকুৰাবোৰ। বিলাহীখিনি বেছি সময় ভাজিব নালাগে। বিলাহীখিনি দি দিয়াৰ পিছতেই মছলাখিনি মই ইয়াত দি দিম। এয়া দিছো অকণমান হালধি, অকণমান ধনিয়া গুড়ি আৰু অকণমান জিৰা গুড়ি। এইখিনি অকণমান লৰাই লৈ এয়া দিছো ডালিয়াখিনি মই 2 ঘণ্টামান তিয়াই ৰাখিছিলোঁ। তাৰ পিছতে অকণমান সফ্ট হৈ গৈছে। এই আটাইখিনি এতিয়া লৰাই লৈ গোটেইখিনি মিহলাই ল'ম আৰু তাৰ পিছতে ইয়াত পানী দিম। জোখমতে পানী দি আটাইখিনি বস্তু লৰাই ল'ম আৰু শেষত এতিয়া সোৱাদ অনুসৰি নিমখ দিম। নিমখখিনি মই পানীখিনি দিয়াৰ পিছতহে দিছো যাতে সোৱাদমতে সঠিক জোখটো পাওঁ। আৰু অকণমান এয়া দিছো চিলি ফ্লেক্সৰ সলনি আপোনালোকে কেঁচা জলকীয়াও দিব পাৰে। কেঁচা জলকীয়া দিলে পাচলিখিনি ভজাৰ সময়তে একেলগে দিব লাগিব। আৰু এয়া দিছো পিয়াজৰ নলা কাটি ৰখা পিয়াজৰ নলিখিনি দি ঢাকনখন দি এতিয়া মই কুকাৰত হুইছেল আহিবলৈ ৰখি থাকিম। প্ৰায় 4-5টামান হুইছেল দিয়াৰ পিছতে এইখিনি ৰেডি হৈ যাব। এয়া কুকাৰ খুলি দিয়াৰ পিছতে দেখিলোঁ আটাইখিনি বস্তুৱে ধুনীয়াকৈ সিজি গৈছে। শেষত কাটি লোৱা ধনিয়াখিনি দি মিহলাই ল'ম আৰু গৰমে গৰমে পৰিৱেশন কৰিম। এয়াই আছিল আজিৰ ৰেচিপিটো, ডালিয়াৰ খিচিৰি। খুব সহজতে মই বনাইছোঁ। আপোনালোকে বাৰু এনেদৰে বনাই পাইছেনে? ভিডিঅ'টি চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব।